स्वागतम जनाइछो राज्यत बर्तमान कोविडर भयावह परिस्थिति इतिमध्ये राज्यत ए मुहूर्तत केबाटाउ निर्देशना दिया होइसे आरो विपद घंटा बाजिसे निकि राज्यत कोविडे बर्तमान भयावह परिस्थिति धारण करिसे जुवा सोमबारर दिनटुत जदि सुवा जाय राज्यत कोविड आक्रांतर संख्याय 4000 संख्या अतिक्रम करिसे 4000 तकै अधिक कोविड पजिटिव राज्यत पुआ गयसे मृतकर संख्या जदि सुवा जाय 29 होइसे गय और ये गोटे परिस्थितिये कोरबात नहय कोरबात राज्यत जे ए मुहूर्तत कोविड अत्यंत भयावह दिखले गय आसे तारे इंगित बहन करा होइसे काइलय परा 2 बजात बन्ध करিব লাগিব दुकान पहार 6 बजार परा हांध्य आइनर समय किबा वृद्धि करा होइसे 6 बजार परा पुआ 5 बजा लके और ए मुहूर्तत सजाग सतर्क नहले परिवेश परिस्थिति अत्यंत भयावह हब पारे और यार एक यार अनुमान यार प्राय पुआ गयसे जे राज्यत নতুন নির্দেশনা কোভিডক লৈ দিয়া হৈছে লকডাউন বুলি যদিও শব্দটো ব্যৱহাৰ কৰা হোৱা নাই কামে কাজে সেইটোৱে হৈ আছে আৰু সান্ধ্যায়নৰ সময়সীমা কাইলৈৰ পৰা বৃদ্ধি কৰা হৈছে আৰু এই মুহূৰ্তত কেতামান তথ্য আপোনালোকক দি ল'ব বিচাৰিছোঁ যে কি হৈ আছে ৰাজ্যত শেহতীয়া কোভিডৰ পৰিস্থিতি এই মুহূৰ্তত সেই তথ্যকেইটা প্ৰথমে আপোনালোকক আমি ফুল প্লেট হিচাপে আগবঢ়াব বিচাৰিছোঁ যে বিগত 24 ঘণ্টাত 4899 জন লোক সোমবারে কোভিড পজিটিভ হয়েছিল মৃত্যুর মুখত পৰিছিল 29 জন কইলো ইয়া তথ্য আমি কোভিডক লৈ আপোনালোকক বৰ্তমান দি আছো মৃতকৰ সংখ্যা ৰাজ্যত বৃদ্ধি পাইছে পৰহি অৰ্থাৎ দেওবাৰে আছিল 30 কালি হল গৈ 29 আৰু ক্ৰমান্বয়ে বৃদ্ধি পাই গৈ আছে চৰকাৰে বাধ্য হৈছে নতুন নিৰ্দেশনা দিবৰ বাবে কোভিডৰ পৰিস্থিতি মোকাবিলা কৰিবলৈ চৰকাৰৰ নতুন নিৰ্দেশনা বৰ্তমান দিয়া হৈছে বিয়লি 2 বজাতে সকলো ব্যৱসায় প্ৰতিষ্ঠান কাৰ্যালয় বন্ধৰ নিৰ্দেশ তাৰ লগতে নৈশ সান্ধ্য আইন 6 বজালৈ 8 বজাৰ পৰিৱৰ্তে 6 বজালৈ বৃদ্ধি কৰা হৈছে প্ৰায় 56,000 লোকৰ কোভিড টেষ্ট কৰা হৈছিল সোমবাৰৰ দিনটো আৰু তাৰে প্ৰায় 5,000 লোক 4,500 লোক কোভিড পজিটিভ পোৱা গৈছিল 8.2% হৈছিল গৈ পজিটিভিটি ৰেট সক্ৰিয় সংখ্যা এই মুহূৰ্তত 26,477 জন ৰাজ্যত কোভিডৰ সক্ৰিয় অৱস্থাত আছে কামৰূপ মেট্ৰ'ত 1600 সংখ্যা অতিক্ৰম কৰিছে কোভিড পজিটিভ লোকৰ সংখ্যা ডিব্ৰুগড়ত 460 কামৰূপ গ্ৰাম্য 239 নগাঁৱত 201 এই তথ্য বিগত 24 ঘণ্টাৰ দিয়া হৈছে যিটো সোমবাৰে তথ্য দিয়া হৈছে নলবাৰীতো 201 লোকৰ দেহত কোভিড ধৰা পৰিছিল বিগত 24 ঘণ্টাত ৰাজ্যত মুঠ আক্রান্তৰ সংখ্যা যদি চোৱা যায় তেতিয়াহ'লে 263,450লৈকে বৃদ্ধি পাইছে মৃত্যুৰ মুখত পৰিছে 1389 জন লোক এই সৰ্বমুঠ সংখ্যা দিয়া হৈছে আৰু 4479 জন লোক কোভিডত নতুন আক্রান্ত হৈছে আৰু কোভিডৰ পৰিৱেশ পৰিস্থিতি যদি এই মুহূৰ্তত চোৱা যায় অত্যন্ত ভয়াৱহ হৈছে বিভিন্ন সূত্ৰৰ ফালৰ পৰা কৈ থকা হৈছে যে ৰাজ্যত বা গুৱাহাটী মহানগৰীত কোভিডৰ বাবে যি বেড লাগে যি বিছনা লাগে সেই বিছনাৰ নাটনিৰ দিশলৈ অগ্ৰসৰ হৈছে মৃতকৰ সংখ্যা যদি চোৱা যায় ব্যাপক হাৰত বৃদ্ধি পাইছে আৰু দিল্লী মুম্বাই বা বানাৰস বা অন্যান্য স্থানত কিছুদিনৰ পূৰ্বে যেনেধৰণৰ দৃশ্য দেখা পোৱা গৈছিল তেনেধৰণৰ দৃশ্য ৰাজ্যত দেখা পোৱা যাব নেকি সেইটোক লৈ এই মুহূৰ্তত প্ৰশ্নচিহ্ন উত্থাপন হৈছে 2 বজাত কাইলৈৰ পৰা সকলো প্ৰতিষ্ঠান বন্ধ কৰিব লাগিব আৰু এই মুহূৰ্তত ৰাজ্যত যিখিনি প্ৰিকশ্যনেৰি মেজাৰ্ছ লোৱা হৈ আছে তাৰ ফালৰ পৰা এইটো কথা নিশ্চিতভাৱে অনুমান কৰিব পাৰি যে কোভিডে যি ভয়াৱহ ৰূপ ধাৰণ কৰিছে সেই কোভিডৰ ভয়াৱহ ৰূপ বৰ্তমান ৰাজ্যত অধিক শোচনীয় হোৱাৰ দিশত অগ্ৰসৰ হৈছে এইটো কথা এই মুহূৰ্তত লুকাই থকা নাই সেই গতিকে যি মুহূৰ্তলৈকে আমি সকলো সতৰ্ক নহ'ম তেতিয়ালৈকে কিন্তু এই কোভিডক পৰাভূত কৰাটো সম্ভৱ নহয় 26,000 জনতকৈ অধিক লোক ৰাজ্যত সক্ৰিয় অৱস্থাত কোভিডত আছে ভেকচিনেশ্যনৰ যি ড্ৰাইভছ আছে কাইলৈৰ পৰা আৰম্ভ হ'ব 18 বছৰৰ ঊৰ্ধৰ যিসকল লোক আছে
তেওঁলোকক কাইলৈৰ পৰা ভেকচিনেশ্যন প্ৰদানৰ যি ব্যৱস্থা আছে সেই ব্যৱস্থা কৰি থোৱা হৈছে বুলি ইতিমধ্যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা উল্লেখ কৰা হৈছিল। কিন্তু এই যি কভিডৰ ভয়াৱহ ৰূপ আছে এই মুহূৰ্তত যদি আপুনি চাই তেতিয়াহ'লে ৰাজ্যত মাজতে যি অকণমান স্থবিৰ হৈ পৰা দেখা পোৱা গৈছিল বিগত এটা মাহৰ ভিতৰত যদি চোৱা যায় ৰাজ্যত অধিক শোচনীয় হোৱাৰ দিশত কভিডে রূপ লৈছে। সরকারি তথ্য অনুসৰি 9 এপ্রিলৰ পৰা ৰাজ্যত কভিডে ভয়াবহ রূপ বা তার সংখ্যা বৃদ্ধি হওয়ার ক্রমটো আরম্ভ হৈছে। আর এই মুহূর্তত যদি চোৱা যায় আজি কি তথ্য আহে সেইটো নিশ্চিতভাবে লক্ষণীয় হব, কিন্তু এই মুহূর্তত যদি চোৱা যায় ৰাজ্যত সক্রিয় রোগী আছে 26,000 আর এই সম্মুখ সম্পূর্ণ কামরূপ মেট্রোত যদি চোৱা যায় 1645 জন লোক নতুন কোভিড পজিটিভ পোৱা গৈছে। আর এই গোটেই ঘটনাই এটা কথা ইঙ্গিত দিছে যে আপুনি আমি সকলো যদি সতর্ক নহও তেতিয়াহলে কোভিডৰ ভয়াবহ পরিস্থিতি ইমান দিন আমি যি দিল্লী মুম্বাই বা অন্যান্য স্থানত দেখা পোৱা গৈছিল তেনে ধৰণৰ পরিস্থিতি ৰাজ্যত যদি ৰাজ্যত হবলৈও বেছি সময় নালাগিব। সেই গতিকে সাবধান হওক, সতর্ক হওক, যিসকলে ভেকচিন এই মুহূর্তত পোৱা নাই তেওঁলোকেও ভেকচিন লবৰ বাবে নিজৰ যি পঞ্জীয়নৰ কাম আছে সেই পঞ্জীয়নৰ কামখিনি কৰক, ভেকচিন লওক, নিজেই সুৰক্ষিত হৈ থাকক। আৰু যেতিয়ালৈকে আপুনি সুৰক্ষিত নহ'ব, নিজে সুৰক্ষিত নহ'ব, আপুনি আপোনাৰ পৰিয়ালকো সুৰক্ষিত কৰিব নোৱাৰিব। সেই গতিকে সতৰ্কতা আৰু সাৱধানতাই প্ৰধান অস্ত্ৰ এই মুহূৰ্তত, নহ'লে দিল্লী মুম্বাইৰ দৰে এটা পৰিস্থিতিও ৰাজ্যত উৎপন্ন হ'ব পাৰে। ডক্টৰ শৰ্মাই আজি পুৱাৰ ভাগত কভিড সন্দৰ্ভত বা ৰাজ্যৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত কি মন্তব্য করলে এই মুহূর্ত আগবাইছে? এই গোটেইখিনি দোকান পোহাৰ বন্ধ অলপ আগত হব, বিভিন্ন ধরনের সিদ্ধান্ত হয়েছে, আপনাদের এসওপিখনতো দেখিছে, আপনাদের সেখন নিজে পড়িছে, তার উপর মই কি কম। কিন্তু এইটো ঠিক যে কোভিডৰ পরিবেশ অলপ বেয়া হৈছে, গতিকে কিছু কন্টেইনমেন্ট জোনৰ পৰা দোকান পোহাৰ অলপ আগতীয়াকৈ বন্ধ কৰাৰ পৰা কিছু সিদ্ধান্ত চৰকাৰে ল'ব লাগিব, ৰাইজে সহযোগিতা কৰিব লাগিব। কালি যোৱা কেইদিনমানত 29-30 এনেকৈ মৃত্যু হৈ আছে, যিটো আমাৰ সকলোৰে বাবে চিন্তাৰ বিষয়। সেইখন নিজে পঢ়িছে এটা গোটেইখিনি দোকান পোহাৰ বন্ধ অলপ আগত হ'ব, বিভিন্ন ধৰণৰ সিদ্ধান্ত হৈছে, আপোনালোকে এসওপিখনতো দেখিছে, আপোনালোকে সেইখন নিজে পঢ়িছে, তাৰ ওপৰত মই কি কম। কিন্তু এইটো ঠিক যে কোভিডৰ পৰিবেশ অলপ বেয়া হৈছে, গতিকে কিছু কণ্টেইনমেণ্ট জোনৰ পৰা দোকান পোহাৰ অলপ আগতীয়াকৈ বন্ধ কৰাৰ পৰা কিছু সিদ্ধান্ত চৰকাৰে ল'ব লাগিব, ৰাইজে সহযোগিতা কৰিব লাগিব। কালি যোৱা কেইদিনমানত 29-30 এনেকৈ মৃত্যু হৈ আছে, যিটো আমাৰ সকলোৰে বাবে চিন্তাৰ বিষয়। এই গোটেইখিনি দোকান পোহাৰ বন্ধ অলপ আগত হ'ব, বিভিন্ন ধৰণৰ সিদ্ধান্ত হৈছে, আপোনালোকে এসওপিখনতো দেখিছে, আপোনালোকে সেইখন নিজে পঢ়িছে, তাৰ ওপৰত মই কি কম। কিন্তু এইটো ঠিক যে কোভিডৰ পৰিবেশ অলপ বেয়া হৈছে, গতিকে কিছু কণ্টেইনমেণ্ট জোনৰ পৰা দোকান পোহাৰ অলপ আগতীয়াকৈ বন্ধ কৰাৰ পৰা কিছু সিদ্ধান্ত চৰকাৰে ল'ব লাগিব, ৰাইজে সহযোগিতা কৰিব লাগিব। কালি যোৱা এয়া ডক্টৰ শৰ্মাৰ মন্তব্য আছে। আৰু আমিও আমাৰ টাইম এইটৰ ফালৰ পৰা আপোনালোক সকলোকে আহ্বান জনাম যে সাৱধান হওক, সতৰ্ক হওক, যি নিৰ্দেশনা দিয়া হৈছে সেই নিৰ্দেশনা সকলোৱে পালন কৰক। বিনা কাৰণত যদি কাম নাথাকে তেতিয়াহ'লে বিনা কাৰণত ইমূৰৰ পৰা সিমূৰ ঘূৰি ফুৰাৰ কোনো প্ৰয়োজনীয়তা নাই। যিখিনি কাম আছে সেই কামৰ বাবেহে ওলাই যাওক, বজাৰ কৰিবৰ বাবে ঘৰৰ প্ৰত্যেকজন মানুহ ওলাই নাযাব, এজন মানুহে ওলাই যাওক, বা যিখিনি প্ৰয়োজনীয় কাম আছে সেই কামখিনি কৰিবৰ বাবে বাৰম্বাৰ ঘৰৰ পৰা ওলাই যোৱাৰ বিপৰীতে এবাৰেই গৈ প্ৰয়োজনীয় কামখিনি কৰি অহাৰ ব্যৱস্থা কৰক। আৰু যদি অনলাইন মাধ্যমেৰে কাম হয় তেতিয়াহ'লে অনলাইন মাধ্যমেৰে কাম কৰাত অধিক গুৰুত্ব প্ৰদান কৰা এই মুহূৰ্তত প্ৰয়োজন আছে। গতিকে সাৱধান আৰু সতৰ্ক নহ'লে পৰিৱেশ পৰিস্থিতি অধিক ভয়াৱহ হ'ব পাৰে। আমি টাইম এইটৰ ফালৰ পৰা আমাৰ প্ৰতিজন দৰ্শকক ক'ম যে সাৱধান হওক, সতৰ্ক হওক, চৰকাৰী নিৰ্দেশনা সম্পূৰ্ণৰূপে পালন কৰি চলক, কাৰণ ৰাজ্যত কভিডে এক ভয়াৱহ পৰিস্থিতি দিশে অগ্ৰসৰ হৈছে। পৰিস্থিতি সিমান ভাল হৈ থকা নাই যিমান ভাবি থকা হৈছে, কিন্তু এই মুহূৰ্তত
এই যে নির্দেশনা দিছে এই নির্দেশনা তারে প্রমাণ করে যে দুই বজার পৰা ব্যবসায়িক আর অন্যান্য অফিস কার্যালয় আছে এইবার বন্ধ হব লাগিব। লক সান্ধ্য আইনের সময়সীমা 8 বজার বিপরীতে 6 বজালেকে বৃদ্ধি করা হয়েছে আর এই গোটেই নির্দেশনাসমূহ কাইলৈরপৰা কার্যকরী হব। রাজ্যত পজিটিভিটির হার বিগত 24 ঘণ্টাত 8.2% হয়েছে, মৃত্যু 29-30 ভিতরতে বিগত 2-3 দিনের ভিতর আছে, পজিটিভিটির সংখ্যা 4000 অতিক্রম হয়েছে সমগ্র রাজ্যত, 1600 অতিক্রম হয়েছে গুৱাহাটী মহানগরীত, কামরূপ মেট্রোত, আর বিভিন্ন অসমর্থিত সূত্রই কয়ে আছে যে রাজ্যত বা কামরূপ মেট্রোত হসপিটালৰো অভাব, হসপিটালত বিছনার অভাব হয়েছে কোভিড রোগীর বাবে, সেই গতিকে সাবধান আর সতর্ক হোক, যদি সাবধান আর সতর্ক নহয় তেতিয়াহলে কিন্তু পরিবেশ পরিস্থিতি অধিক বেয়ার দিকে যাব পারে। পুনৰ শেষত আকৌ এবাৰ ডক্টৰ শর্মার মন্তব্য আগবঢ়াইছে। এই গোটেইখিনি দোকান পোহার বন্ধ অলপ আগত হব, বিভিন্ন ধরনের সিদ্ধান্ত হয়েছে, আপনাদের এসওপিখনতো দেখিছে, আপনাদের সেখন নিজে পড়িছে, তার উপর মই কি কম, কিন্তু এই ঠিক যে কোভিডর পরিবেশ অলপ বেয়া হয়েছে, গতি কিছু কন্টেইনমেন্ট জোনের পর দোকান পোহার অল্প আগতীয় বন্ধ করার পর কিছু সিদ্ধান্ত সরকারে লব লাগিব, রাইজে সহযোগিতা করব লাগিব। কালি যা কেদিনমানত 29-30 এনেকে মৃত্যু হয়ে আছে, যেটা আমার সকলের চিন্তার বিষয়।